গুড মৰ্ণিং গাইজ কি খবৰ আশা কৰিছোঁ ভাল অকল মই আছোঁ বৰ্তমান গুৱাহাটী বৰাগাঁও মহিন্দ্ৰাডিলত গাড়ী নিবলৈ অহা নাই বাৰু বেলেগ কিবা কাম এটাতে আহিছোঁ তেনেকৈ মানে নতুন গাড়ী নহয় মানে পুৰণি গাড়ীয়ে আহি পুৰণি গাড়ী পুৰণি গাড়ীয়ে লওঁ নতুন ল'ৰা সপোন হৈ আহিছে আৰু ল'ব পৰা নহয় ঠিকনা নাই ইয়াতে এখন ভাড়া আহিছে এক্সেঞ্জত দাদা এজনকে যোৱাকালি ফোন কৰিলে আমাক আমি আহি পালোঁহি ফাইনেলি ইয়াত আৰু ভাড়নাখন আহক চাওঁ সেইজন আমাৰ এক্সেঞ্জত আহিছে গাড়ীখন চাওঁ পচন্দ লাগিলে মিলাই মেলি লৈ যাম আৰু সেই বুলি আহিছোঁ কোন কোন আহিছে দেখাইছোঁ বাৰু বাকী এনে থাৰ্ড যিখন ৰক্স ফ'ৰডৰ হয় সেইখন চাইছোঁ মানে কি ধুনীয়া একদম নাইক্স লেভেল টাইপত বনাইছে গাইজ বহিলেই কিবা এখন লাগে আমৰিজ চামৰেজ বা আপুনি ফিচাৰ্ছবিলাক একদম ভৰি ভৰি ফিচাৰ্ছ হৈ আছে বাকী চানৰোপটো চাওক পেনাৰমিক চানৰোফ মু চব একদম নাইক্স লেভেল টাইপ বাকী দেখা যায় আৰু কেনেকুৱা ধৰণে যায় দিনটো আপোনালোকে চাই থাকক ভিডিঅ'টো এণ্ডিঙৰ লাগে আৰু হয়তো ভাওনাখন আজি ওলাব পাৰে আমাৰ ভাওনা এখন নিব পাৰোঁ মানে আমি আজি দেখা যাওঁ আৰু বোলো বাকী চাই থাকক থাৰ কিন্তু বহুত বঢ়িয়া বনাইছে একদম নেক্সট লেভেল টাইপ পঢ়া মাহৰ এতিয়া বুকিঙেই হৈছে অকল অহা মাহৰ পৰা আপোনালোকে ৰাস্তাত দেখা পাব থাৰবিলাক ভাত খালি ৰাতিয়ে খোৱা ৰাতিপুৱা পৰঠা খালোঁ দিয়ে কৰি আৰু পৰঠা খালে তাৰ পাই পেলাই আমাৰ ঘৰৰ ওচৰৰ ভাইটি এজন ভাল তোমাৰ ভাল ভাল কিবা ইণ্টাৰভিউ আছিলে ন এই কথা পাতিলে বোলে একেলগে এতিয়া আমি গোটেইকেইটা যামগৈ আৰু লগে লগে ভাতটো খাই ন পতাপক ভাত কালি একো মানে ৰাতিপুৱাই পদক্ষ পদা খালো এতিয়া ভাত চাত খাই পতাকক লাই গৈ আছো বাকী কি হ'ল দিনটোত কৈ আছো আপোনাৰ গাড়ীত গুৰি কৰিছোঁ গুড মৰ্ণিং গেছ পালহী বৰ্তমান দেৰগাঁও আৰু খুব ধুনীয়াকৈ শুলোঁ মুখখন ধুই আহিলোঁ বাৰু চকিটা মৰ্দি দেখাইছোঁ আৰু নতুকে শুই আছিলোঁ বুলি বাকী কি ক'ম আৰু আমি প্ৰায় ইয়াত পাই গ'লোহি আপোনাৰ দেৰগাঁৱত আছোঁ বৰ্তমান দেৰগাঁৱত তেল ডিপত আছোঁ তেলদীপতে মানে গাড়ীখন চাইড কৰি ধুনীয়াকৈ শুই দিলোঁ আৰু এই প্ৰায় তিনিটা আঢ়ৈটামান বজাত পালোহি তিনিটা আঢ়ৈটা বজাত মানে দাদুৱে ক'লে এঘণ্টা ডেৰ ঘণ্টামান শুই দিওঁ তাৰপিছত অঁ ঠিক আছে বোলো শুই দিওঁ তাৰপৰা একঘণ্টা শুওঁ বুলি কৈ কিনে এতিয়া প্ৰায় ছয় বাজে বাজৰ গাড়ী এতিয়া ধুনীয়া একদম বিন্দাছ টোপনি আহিলে যোৱাকালি তেনেকৈ টোপনিটো হৈছিলে ত' যোৱাকালি হোৱা হ'ল বাকী আৰু এনেকৈ এতিয়া পালোহি ডেৰ গাওঁ আৰু গাড়ীখন অকণমান থুলমূলকৈ মন দেখুৱাই দিওঁ বোলো ভিডিঅ'টো আজি বৰ মানে ভালকৈ বনোৱাও নহ'ল দিয়ক মানে অলপ কষ্টও বেছি হৈছে আমাৰ এনেকৈ মোটামুটি অলপ চলপকৈ থুলমূলকৈ বনাই থকা হৈছে আৰু আমি যিখন ভাড়া আনিছোঁ এইখন হ'ল আপোনাৰ টু থাউজেণ্ড টুৱেলভ মডেলৰ হয় আৰু এইখন যিজন ৱৰ্ণাৰ আছিলে ৱৰ্ণাৰজন হ'ল আপোনাৰ লখিমপুৰৰ হয় আৰু গাড়ীখন লখিমপুৰ ষ্টেচনে হয় এ জিৰ' ছেভেন আৰু যজন মানে এক্সচেঞ্জ করেছে এক্সচেঞ্জ করার জন্য এখন থার ল থার লক্ষণে আমার এই গাড়ি মানে লবলে গুহাটির দাদা পৰা পর আৰু আর আমি ল মিলিয়েলো আপনার এখন টু থাউজেন্ড এলেভেন নভেম্বর আপনার ডিজেল ভাড় হয় 1.6 পয়েন্ট সিক্স আর চলছে কি দেখাই দিচ্ছ আপনার আপোনাৰ নাইনটি থ্রি থাউজেন্ড সিক্স ওয়ান নাইন কিলোমিটার চলিছে বর্তমান সমলো ডিজেল এতিয়া আছে চাৰি সাত কালি ভর 1500 টাকা আপোনাৰ তাৰপৰা আপোনাৰ ইয়ালৈকে প্ৰায় আপোনাৰ হৈ গৈছে পোন্ধৰশ টকাত পোন্ধৰশ টকাত মানে আৰু পাই যামগৈ আৰু ঘৰ আৰু ধৰক দুই তিনিশমান লাগিব পাৰে গুৱাহাটীৰ পৰা ঘৰলৈকে বাকী আৰু ইণ্টেৰিয়াৰ কণ্ডিশ্যনো দেখা পাইছে আপোনালোকে ইমান বেয়া বুলি ক'ব নোৱাৰি ভাল বুলি ক'ব নোৱাৰি অলমষ্ট ঠিক আছে আমি কোৱা মতে আৰু এ চি ৰানিঙ হৈ আছে বাকী আপোনাৰ এইবিলাক অক্স কানেক্টেড কৰিব পাৰে এইটো মিউজিক ছিষ্টেম কম্পেনিফিটেড বাকী ওপৰত ৰিডিং লাইট আছে ছানবাইজাৰ ওপৰফটো অলপ চলপ লেতেৰা আছে ইমান পিছে চাফা বুলি ক'ব নোৱাৰি লেতেৰা বুলি ক'ব নোৱাৰি অলপ মানে গাড়ী লেতেৰা হ'বই বাকী চেট টিটবিলাক খুবেই ধুনীয়া হৈ আছে পিছফালে আমৰেজটো আছে এনেকুৱা ধৰণৰ গাড়ীখন এই বাহিৰৰ কণ্ডিশ্যন আৰু বাহিৰৰ কণ্ডিশ্যনত দেখুৱাই দিছোঁ আপোনালোকৰ আৰু চাৰিটাই পাৱাৰ উইণ্ড' আছে ভাড়া চবতে চাৰিটাই পাৱাৰ উইণ্ডো আহে এইটো আপোনাৰ বাহিৰৰ মিৰৰটো এডজাষ্ট কৰাটো আৰু গাড়ীখনৰ ভিতৰৰ কণ্ডিশ্যনটো ঠিক আছে কিন্তু বাহিৰৰ কণ্ডিশ্যনটো অলপ চলপ আপোনাৰ স্ক্ৰেচ আছে কিছুমান জেগাত এইটো চাইডৰ পৰা চাবলৈ সৰু সৰু স্ক্ৰেচ ক'ৰবাত ক'ৰবাত আছে মই দেখাবলৈ ট্ৰাই কৰি আছোঁ আপোনালোক নাম্বাৰ প্লেটটো চাওক এ জিৰ' ছেভেন থ্ৰী নাইন ডাবল থ্ৰী আৰু ফ্ৰণ্ট চাইডৰ পৰা দেখিবলৈ এনেকুৱা ধৰণৰ গাড়ীখন কিন্তু অলপ চলপ স্ক্ৰেচ আছে ক'ৰবাত ক'ৰবাত সৰু সুৰা আৰু মানে ধৰক ধৰি লওক আপোনাৰ এইখিনিত অকণমান আছে দেই তাৰপিছত আপোনাৰ এইখিনিতো অলপ চলপ আছে সৰু সুৰা ৰানিং বুটটোত অকণমান আছে এনেকুৱা ধৰণে আৰু এই স্কুৱাচখিনি আমি মাৰি দিবলৈ ট্ৰাই কৰিম কিন্তু গাড়ীখন বহুত লেতেৰা হৈ আছে বোকা গোটেই লাগি মেলি একদম পূৰা বোকা হৈ আছে ক'লা ক'লা পৰি গৈছিলে গোটেই ঢুলেই আছিলে একদম বৰষুণত আগত তিতি গ'ল যোৱাকালি বহুত বৰষুণ এনেকুৱা হৈ আছে বাকী কণ্ডিশ্যন বুলি ক'বলৈ এনেকুৱাই কালাৰটো মোটামুটি ঠিক আছে তো আমি যিখিনি টাচপেইন আছে কৰি দিম বাকী বোলে দাদু এতিয়া উঠিলে দাদু হুই কেনেকুৱা লাগিলে গাড়ীত মজা লাগিলে টোপনি মজা আহিলে হয়নে এইবিলাক আলহী ভাইটি কিবা ইণ্টাৰভিউ দিছিলে হয় নাই আজি কিহৰ আছিলে ব্লেক টাইগাৰ ভাইটি ইণ্টাৰভিউ দিছে চাকৰিটো পাওক পাৰ্টিটো খাব লাগিব হয় নাই বাকী গাড়ীখন আপোনালোকে এয়াই দেখালোঁ আৰু টাচপেন চাচপেন অকণমান কৰি দিম লওঁ বুলি ক'লে আপোনালোকে ল'ব পাৰিব স্ক্ৰীণৰ লাইট হোৱা নাম্বাৰটোত আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰক আৰু এইখন হ'ল টু থাউজেণ্ড ইলেভেন নৱেম্বৰ গাড়ী হয় ডিজেল ভাৰ্জন চলিলে নাইণ্টি থ্ৰী কিলোমিটাৰ মানে থাউজেণ্ড কিলোমিটাৰ আৰু লওঁ বুলি যদি ভাবিছে প্ৰথম স্ক্ৰীণৰ লাইট হোৱা নাম্বাৰটো যোগাযোগ কৰক আৰু বহুত বেছি দীঘলীয়া নকৰোঁ অলপ অৱস্থা বেয়া হৈ আহিছে এতিয়া কষ্ট বহুত বেছি হৈছে দৌৰি আছোঁ এতিয়া কি ক'ম আৰু ভিডিঅ'টো ইমানখিনিতে এণ্ডিং কৰি দিম আৰু যদি ভিডিঅ'টো চাই ভাল পালোঁ বুলি ভাবিছে আৰু লাইক এটা ঠকি যাব আৰু যদি গাড়ীখন প্ৰয়োজন বুলি ভাবি পতাব ষ্টেন লাইটখন আগতে যোগাযোগ কৰক ডাষ্টবিনখন আমি কৰি দিম আৰু ইয়াৰ ইজিয়াৰটো চাফা কৰি দিম তাৰপিছত আপোনাৰ প্লাগ শ্লাকবিলাক চেঞ্জ কৰি দিম তেতিয়া পিক আপ চিকাপ অলপ বেছি ভাল পাব আৰু গাড়ীটো আমি দাম লগাইছোঁ ওৱান চৰি গাড়ীটো আমি দাম লগাইছোঁ টু ফৰ্টি ইনক্লুডিং ট্ৰাঞ্চফাৰ ইঞ্চুৰেঞ্চ পলিউচন চব ইনক্লুড থাকিব তাতে এটা চালান আছে চালানটো কাটি মেলি চব ক্লিয়াৰ কৰি মেলি টু ফৰ্টি ইনক্লুডিং ট্ৰাঞ্চফাৰ আপুনি ন বুলি ক'লে আপোনাৰ ইউনৰ লাগি থোৱা নামত যোগাযোগক এখন গাড়ী বাকী মানুহ বুলি চোৱা নহয় বহুত বেছি ধন্যবাদ নেক্সট ভিডিঅ' তাক লগ পাইছোঁ বেবে চিভিলেবাহ